নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আমাৰ ভাৰতবৰ্ষৰ টাইগাৰ ৰিজাৰ্ভ সম্পৰ্কে পঢ়িম। আগৰ ভিডিঅ' এটাত মই নেশ্যনেল পাৰ্ক আৰু টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে কৈছিলোঁ যদিও আজি আমি টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে আমি সবিশেষ আলোচনা কৰিম। আমাৰ এতিয়া ভাৰতবৰ্ষত আমাৰ টাইগাৰ ৰিজাৰ্ভ মানে টাইগাৰ ৰিজাৰ্ভ কেইখন আছে, আমাৰ টাইগাৰ প্ৰজেক্টটো কেতিয়া অনা হৈছিলে, আমাৰ টোটেল টাইগাৰ কিমান আছে, আমি সেই সম্পৰ্কে আমি এই ভিডিঅ'টোৰ জৰিয়তে পঢ়িম। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমাৰ টাইগাৰ ৰিজাৰ্ভ কিনো আৰু টাইগাৰ ৰিজাৰ্ভৰ এই অৰ্থাৎ টাইগাৰ প্ৰজেক্ট টাইগাৰ কেতিয়া অনা হৈছিলে। আমাৰ টাইগাৰ ৰিজাৰ্ভ মানে হৈছে আমাৰ ভাৰতবৰ্ষত কি হয়, আমাৰ বাঘৰ সংখ্যা এসময়ত কমি গৈছিলে আৰু সেই বাঘৰ সংখ্যাবিলাক সংৰক্ষণৰ বাবে আৰু বাঘৰ সংৰক্ষণৰ লগতে বাঘৰ সংখ্যা বৃদ্ধিৰ বাবে ইনক্ৰিজিং কৰিবৰ কাৰণে এটা ব্যৱস্থা লৈছিলে আৰু সেইটোৱে হৈছে আমাৰ টাইগাৰ ৰিজাৰ্ভ। আৰু এই টাইগাৰ প্ৰজেক্টটো কি হয়, 1973 চনত অনা হৈছিলে, এষ্টাব্লিছ কৰিছিলে আৰু এইটো কি হয়, সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধীয়ে আমাৰ কি হয় এষ্টাব্লিছ কৰিছিলে আৰু এই টাইগাৰ প্ৰজেক্টটো। আৰু এই তেতিয়াৰ পৰাই আমাৰ কি হয় বাঘৰ সংখ্যা ক্ৰমান্বয়ে বাঢ়ি আহিবলৈ ধৰিছে। এতিয়া আৰু পৃথিৱীৰ ভিতৰতে আমাৰ বাঘৰ সংখ্যা ভাৰতত কি হয় সৰ্বাধিক হয় আৰু বাঘৰ সংখ্যা আমাৰ পৃথিৱীৰ ভিতৰতে আমাৰ 70% হয়, অৰ্থাৎ আমাৰ ৱৰ্ল্ডত আমাৰ যিমান টাইগাৰ আছে তাৰে 70%তকৈও অধিক টাইগাৰ আমাৰ ভাৰতবৰ্ষত আছে। অ'কে, তাৰপিছত এতিয়া আহিলে আমাৰ আমি এতিয়া বাঘৰ অৰ্থাৎ টাইগাৰ ৰিজাৰ্ভৰ বিষয়ে আমি এতিয়া MCQ টাইপ কুৱেশ্যনৰ সহায়ত আমি পঢ়িম আৰু লগতে মই কি হয় টোটেল এক্সপ্লেনেশ্যনটো মই কৈ যাম। এতিয়া 1 নম্বৰ কুৱেশ্যন আহিলে, হাউ মেনি টাইগাৰ ৰিজাৰ্ভছ ইন ইণ্ডিয়া ইন 2023, অৰ্থমান বৰ্তমান সময়লৈকে আমাৰ ভাৰতবৰ্ষত টোটেল টাইগাৰ ৰিজাৰ্ভ কেইখন আছে। আমাৰ ভাৰতবৰ্ষৰ টোটেল টাইগাৰ ৰিজাৰ্ভ হৈছে 54খন। অ'কে, 54খন আছে আৰু একেবাৰে 54 নম্বৰখন টাইগাৰ ৰিজাৰ্ভ হৈছে আমাৰ গুৰু ঘাচিৰাজ নেশ্যনেল পাৰ্ক। গুৰু ঘাচিৰাজ নেশ্যনেল পাৰ্কো কি হয় টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছে আৰু এইখন ক'ত আছে, আমাৰ এইখন ছত্তীশগড়ত আছে। অ'কে, ছত্তীশগড়ত আছে। আৰু আমাৰ এতিয়া বাৰু ঠিক আছে, আমাৰ অসম আমাৰ ভাৰতবৰ্ষত কেইখন আছে গম পালোঁ, আমাৰ এতিয়া আসামত কেইখন আছে টাইগাৰ ৰিজাৰ্ভ। আমাৰ আসামত কিমান আছে, 4খন টাইগাৰ ৰিজাৰ্ভ আছে আৰু সেইকেইখনৰ ভিতৰত হ'ল মানস নেশ্যনেল পাৰ্কক আমাৰ কি হয় 1973 টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰিছে। তাৰ 2 নম্বৰত আহিলে কাজিৰঙা নেশ্যনেল পাৰ্ক, তাৰপৰা আহিলে নামিৰ নেশ্যনেল পাৰ্ক আৰু 4 নম্বৰখন আহিলে ওৰাং নেশ্যনেল পাৰ্ক। এই 4খনক কি হয় আমাৰ অসমৰ টাইগাৰ ৰিজাৰ্ভ হিচাপে স্বীকৃতি দিছে। আৰু লগতে এইটো কৈ যাওঁ যে আমাৰ যি হয় 1973 কি হয় টাইগাৰ প্ৰজেক্ট অনা হৈছিলে আৰু তেতিয়া কি হয় আমাৰ টোটেল নখন টাইগাৰ ৰিজাৰ্ভ হিচাপে স্বীকৃতি দিছিলে আৰু তাৰে ভিতৰত আমাৰ অসমৰ মানস নেশ্যনেল পাৰ্কখনক 1973 চনতে টাইগাৰ ৰিজাৰ্ভ হিচাপে স্বীকৃতি দিছে। আৰু ইণ্ডিয়াৰ একেবাৰে প্ৰথমখন টাইগাৰ ৰিজাৰ্ভ হৈছে জিম কৰবেট নেশ্যনেল পাৰ্ক। এই জিম কৰবেট নেশ্যনেল পাৰ্কখনক প্ৰথমেই টাইগাৰ ৰিজাৰ্ভ হিচাপে স্বীকৃতি দিছিল। অ'কে, আৰু জিম কৰবেট নেশ্যনেল পাৰ্কখন কি হয় আমাৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানো হয়। 1936চনতে সেইখন আমাৰ কি হয় ভেলিহাই নেশ্যনেল পাৰ্ক হিচাপে নাম কৰিছিলে আৰু 1956চনত জিম কৰবেট নেশ্যনেল পাৰ্ক হিচাপে নামাকৰণ কৰিলে। অৰ্থাৎ আমাৰ একেবাৰে পুৰণি টাইগাৰ ৰিজাৰ্ভো হয় আৰু লগতে এখন পুৰণি নেশ্যনেল পাৰ্কো হয়। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 2, হাউ মেনি টাইগাৰ্ছ আৰ দেয়াৰ ইন ইণ্ডিয়া ইন 2023, বৰ্তমানলৈকে আমাৰ ভাৰতবৰ্ষত কিমান টাইগাৰ আছে। আমাৰ টোটেল টাইগাৰ আছে 3167টা, অৰ্থাৎ আমাৰ কি হয় প্ৰত্যেক 4 বছৰৰ মূৰে মূৰে আমাৰ চেঞ্চাছ এটা কৰে। অৰ্থাৎ কি হয় 2006 চনৰ পৰা আমাৰ কি হয় টাইগাৰৰ সংখ্যা গণনা কৰি আহিছে আৰু এই সংখ্যা আমাৰ 4 বছৰৰ মূৰে মূৰে বাঘৰ সংখ্যা এই 4 বছৰৰ মূৰে মূৰে গণনা কৰি আহিছে। অৰ্থাৎ 2006 চনৰ পৰা আমাৰ বাঘৰ টাইগাৰৰ ওপৰত এটা চেঞ্চাছ আৰম্ভ হৈছিলে আৰু এই চেঞ্চাছটো কি হয় 4 ইয়েৰৰ মূৰে মূৰে কৰা হয়। অ'কে, তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 3, হুইচ ইজ দি 54th টাইগাৰ ৰিজাৰ্ভ ইন অফ ইণ্ডিয়া, অৰ্থাৎ ভাৰতবৰ্ষৰ আমাৰ 54তম যিখন টাইগাৰ ৰিজাৰ্ভ সেইখনৰ নাম কি, সেইখন হৈছে গুৰু ঘাচিৰাজ নেশ্যনেল পাৰ্ক। এইখনক টাইগাৰ ৰিজাৰ্ভ হিচাপে ৰিচেণ্টলি ঘোষণা কৰা হৈছে আৰু এইখন ক'ত আছে, এইখন আমাৰ ছত্তীশগড়ত আছে। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 4, ইন হুইচ ষ্টেট ইজ দি কৰবেট টাইগাৰ ৰিজাৰ্ভ লোকেটেড, অৰ্থাৎ আমাৰ কৰবেট টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে, এইখন আমাৰ উত্তৰাখণ্ডত আছে আৰু এইখন হৈছে আমাৰ আটাইতকৈ প্ৰথমখন টাইগাৰ ৰিজাৰ্ভ ইণ্ডিয়াৰ। আৰু লগতে এইখন কি হয় 1936চনতে এখন নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিছিলে আৰু এইখন হৈছে আমাৰ আটাইতকৈ পুৰণি নেশ্যনেল পাৰ্কখন। তাৰ পিছত কুৱেশ্যন নম্বৰ 5,
ইন হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ দি লাৰ্জেষ্ট টাইগাৰ ৰিজাৰ্ভ লোকেটেড, অৰ্থাৎ আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ যিখন ডাঙৰ টাইগাৰ ৰিজাৰ্ভ সেইখন ক'ত আছে, আটাইতকৈ ডাঙৰ অৰ্থাৎ লাৰ্জেষ্ট টাইগাৰ ৰিজাৰ্ভখন সেইখন আছে আমাৰ অন্ধ্ৰপ্ৰদেশত, আৰু এইখনৰ নামনো কি, সেইখনৰ নাম হৈছে নাগাৰ্জুনা সাগৰ শ্ৰীচেইলাম টাইগাৰ ৰিজাৰ্ভ। অ'কে, নাগাৰ্জুনা সাগৰ শ্ৰীচেইলাম টাইগাৰ ৰিজাৰ্ভ, আৰু এইখন আছে আমাৰ অন্ধ্ৰপ্ৰদেশত। অ'কে, এইটো মনত ৰখাও, বহুতেই ইম্পৰ্টেণ্ট এইটো। তাৰপিছত আহিলে ইন হুইচ ষ্টেট ইজ দি গুৰু ঘাচিদাস টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এইটো অলৰেডি আমি ক'লোৱেই, এইটো ক'ত আছে, আমাৰ ছত্তীশগড়ত আছে, আৰু এইখন হৈছে আমাৰ 54তম টাইগাৰ ৰিজাৰ্ভ। তাৰপিছত আহিলে ইন হুইচ ষ্টেট ইজ দি ৰামগড় বিজধাৰী টাইগাৰ ৰিজাৰ্ভ লোকেটেড, আমাৰ এই ৰামগড় বিজধাৰী যিখন টাইগাৰ ৰিজাৰ্ভ এইখন আমাৰ ক'ত আছে, এইখন আছে আমাৰ ৰাজস্থানত। অ'কে, মনত ৰখাব, ৰামগড় বিজধাৰী টাইগাৰ ৰিজাৰ্ভ এইখন ক'ত আছে, ৰাজস্থানত আছে। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 7, ইন হুইচ ষ্টেট ইজ দি কামলং টাইগাৰ ৰিজাৰ্ভ লোকেটেড, কামলং, কামলংটোৰ পৰা মনত ৰখাব, কামেং ডিষ্ট্ৰিক্ট, অৰ্থাৎ কামেংখন ক'ত আছে, আমাৰ কামেং নদীখন অৰুণাচল প্ৰদেশত আছে, গতিকে কামলং অৰ্থাৎ কামলং টাইগাৰ ৰিজাৰ্ভখন ক'ত থাকিব, অৰুণাচল প্ৰদেশত থাকিব, তাৰ হিণ্টছ লৈ পেলাই আপোনালোকে এইটো মনত ৰখাব পাৰে। তাৰপিছত আহিলে হাউ মেনি টাইগাৰ ৰিজাৰ্ভছ ইন আসাম, অৰ্থাৎ আমাৰ অসমত টোটেল টাইগাৰ ৰিজাৰ্ভ কেইখন আছে, অলৰেডি মই ক'লোৱেই আলোচনা কৰোঁতে, চাৰিখন আছে, আৰু সেইখন কি, সেইখন হৈছে প্ৰথম মানস নেশ্যনেল পাৰ্কখনত প্ৰথমে টাইগাৰ ৰিজাৰ্ভে ঘোষণা কৰিছিলে, কাজিৰঙা, নামেৰি আৰু ওৰাং, এই চাৰিখন হৈছে আমাৰ অসমৰ টাইগাৰ ৰিজাৰ্ভ। তাৰপিছত আহিলে ইন হুইচ ষ্টেট ইজ ৰাজাজী ইজ দি ৰাজাজী টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এতিয়া আমাৰ ৰাজাজী যিখন টাইগাৰ ৰিজাৰ্ভ, এই ৰাজাজী টাইগাৰ ৰিজাৰ্ভখনো ক'ত আছে, আমাৰ এই ৰাজাজী টাইগাৰ ৰিজাৰ্ভখন আছে আমাৰ উত্তৰাখণ্ডত। অ'কে, মনত ৰখাব, উত্তৰাখণ্ডত। তাৰপৰা আহিলে কুৱেশ্যন নম্বৰ 10, ইন হুইচ ষ্টেট ইজ দি মুকুন্দ্ৰ হিলছ টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এই মুকুন্দ্ৰ হিলছ টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে, আমাৰ ৰাজস্থানত আছে, এইটো মনত ৰখাব, মুকুন্দ্ৰ হিলছ টাইগাৰ ৰিজাৰ্ভ লোকেটেড ইন ৰাজস্থান। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 11, ইন হুইচ ষ্টেট ইজ দি সাহ্যাদ্ৰী টাইগাৰ ৰিজাৰ্ভ লোকেটেড, সাহ্যাদ্ৰী টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে, ত্ৰিপুৰা, জম্মু কাশ্মীৰ, বিহাৰ, মহাৰাষ্ট্ৰ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মহাৰাষ্ট্ৰ, মহাৰাষ্ট্ৰত আমাৰ কি আছে, সাহ্যাদ্ৰী টাইগাৰ ৰিজাৰ্ভখন আছে। তাৰপৰা আহিলে কুৱেশ্যন নম্বৰ 12, ইন হুইচ ষ্টেট ইজ দি নাগৰহল টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এই নাগৰহল টাইগাৰ ৰিজাৰ্ভখনৰ কথা কুৱেশ্যনত আমাৰ বহুত সোধা দেখা যায় পৰীক্ষাবিলাকত, গতিকে মনত ৰখাব, এইটো অপশ্যন নম্বৰ কৰ্ণাটক, ৱেষ্ট বেংগল, মধ্যপ্ৰদেশ, উত্তৰাখণ্ড, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ কৰ্ণাটক, যিখন আমাৰ নাগৰহল টাইগাৰ ৰিজাৰ্ভ আছে এইখন এখন নেশ্যনেল পাৰ্কো হয়, আৰু এইখন ক'ৰ আছে, আমাৰ কৰ্ণাটক ৰাজ্যত আছে। কুৱেশ্যন নম্বৰ থাৰ্টিনত আছে, ইন হুইচ ষ্টেট ইজ দি সঞ্জয় ডুবৰী টাইগাৰ ৰিজাৰ্ভ লোকেটেড, আমাৰ যিখন সঞ্জয় ডুবৰী টাইগাৰ ৰিজাৰ্ভ সেইখন ক'ত আছে, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, তামিলনাডু, গুজৰাট, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মধ্যপ্ৰদেশ, আমাৰ এই মধ্যপ্ৰদেশত কি হয়, আমাৰ এই সঞ্জয় ডুবৰী টাইগাৰ ৰিজাৰ্ভখন আছে। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 14, ইন হুইচ ষ্টেট ইজ দি আনামালাই টাইগাৰ ৰিজাৰ্ভ লোকেটেড, আনামালাই এই শব্দটোৰ পৰা অলৰেডি আমি গম পাইছোঁৱেই যে এইটো হয়, এইখন হয়তো আমাৰ একেবাৰে ছাউথৰ ষ্টেট হ'ব পাৰে, গতিকে তামিলনাডু, মেঘালয়, কৰ্ণাটক, কেৰেলা, গতিকে ইয়াৰ একেবাৰে শুদ্ধ উত্তৰটো হ'ব তামিলনাডু, আমাৰ এই আনামালাই টাইগাৰ ৰিজাৰ্ভখন তামিলনাডুত আছে। তাৰপৰা আহিলে কুৱেশ্যন নম্বৰ 15, ইন হুইচ ষ্টেট ইজ দি সাতপুৰা টাইগাৰ ৰিজাৰ্ভ লোকেটেড, সাতপুৰা টাইগাৰ ৰিজাৰ্ভ বহুতেই ইম্পৰ্টেণ্ট হয়, সাতপুৰা টাইগাৰ ৰিজাৰ্ভ ইয়াৰ বিষয়ে আহে, আমাৰ সাতপুৰা টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে, অন্ধ্ৰপ্ৰদেশ, মধ্যপ্ৰদেশ, হিমাচল প্ৰদেশ, উত্তৰ প্ৰদেশ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্যপ্ৰদেশ, আমাৰ মধ্যপ্ৰদেশতে আটাইতকৈ বেছিকৈ টাইগাৰ ৰিজাৰ্ভ আছে, আৰু লগতে কি হয়, আমাৰ ইণ্ডিয়াৰ টোটেল নেশ্যনেল পাৰ্ক আমাৰ মধ্যপ্ৰদেশতে বেছিকৈ আছে, মধ্যপ্ৰদেশৰ টোটেল 11খন আমাৰ নেশ্যনেল পাৰ্ক আছে। অ'কে, আৰু লগতে টাইগাৰ ৰিজাৰ্ভৰ সংখ্যাও ইয়াত বেছি, টোটেল টাইগাৰ ৰিজাৰ্ভ 6খন আছে। কুৱেশ্যন নম্বৰ 16, ইন হুইচ ষ্টেট ইজ দি বান্ধৱগড় টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এই বান্ধৱগড় যিখন টাইগাৰ ৰিজাৰ্ভ এইখন ক'ত আছে, এইখনৰ শুদ্ধ উত্তৰটো হ'ব মধ্যপ্ৰদেশত, মধ্যপ্ৰদেশতে আমাৰ কি হয়
বান্ধৱগড় টাইগাৰ ৰিজাৰ্ভ আছে। আৰু এই মধ্যপ্ৰদেশতে কি হয় আমাৰ বাঘৰ সংখ্যাও অধিক আৰু লগতে টাইগাৰ ৰিজাৰ্ভো অধিক, আৰু সেইকাৰণে মধ্যপ্ৰদেশক এখন কি হয় টাইগাৰ ষ্টেট বুলিও কোৱা হয়। কুৱেশ্যন আহিলে ইয়াত, কুৱেশ্যন নম্বৰ 17, হুইজ ষ্টেট অফ ইণ্ডিয়া ইজ কলড দি টাইগাৰ ষ্টেট, অৰ্থাৎ বাঘৰ ৰাজ্য বুলি কোনখন আমাৰ ৰাজ্যক কোৱা হয় ভাৰতৰ। ইয়াৰ শুদ্ধ উত্তৰটো অলৰেডি আমি গম পালেই, মধ্যপ্ৰদেশত। কি কাৰণে? কাৰণ মধ্যপ্ৰদেশত আটাইতকৈ বাঘৰ সংখ্যা অধিক আছে আৰু লগতে মধ্যপ্ৰদেশত টাইগাৰ ৰিজাৰ্ভৰ সংখ্যা অধিক আছে। ইয়াত টোটেল টাইগাৰ ৰিজাৰ্ভ আমাৰ 6খন আছে। অ'কে, 6খন আছে। আমাৰ অসমত কেইখন আছে? আমাৰ অসমত টাইগাৰ ৰিজাৰ্ভ আছে 4খন। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 18, ইন হুইজ ষ্টেট ইজ দি বাল্মীকি টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এই বাল্মীকি টাইগাৰ ৰিজাৰ্ভ ক'ত আছে? বাল্মীকি টাইগাৰ ৰিজাৰ্ভখন আমাৰ বিহাৰত আছে। অ'কে, বিহাৰ। আৰু এই বিহাৰ বাল্মীকি টাইগাৰ ৰিজাৰ্ভ লগতে এইখন এখন নেশ্যনেল পাৰ্কো হয়, আৰু বিহাৰত এখনেই নেশ্যনেল পাৰ্ক আছে আৰু সেইখনেই হৈছে আমাৰ বাল্মীকি নেশ্যনেল পাৰ্ক। এইখনক এখন টাইগাৰ ৰিজাৰ্ভ হিচাপেও স্বীকৃতি দিছে। তাৰপিছত আহিলে ইন হুইচ ষ্টেট ইজ দি দুধুৱা টাইগাৰ ৰিজাৰ্ভ লোকেটেড, অৰ্থাৎ এই দুধুৱা টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে? এইখন আছে আমাৰ উত্তৰ প্ৰদেশত। উত্তৰ প্ৰদেশত কি আছে? দুধুৱা টাইগাৰ ৰিজাৰ্ভখন আছে। তাৰপিছত আহিলে কুৱেশ্যন নম্বৰ 19, ইন হুইচ ষ্টেট ইজ দি বাক্সা টাইগাৰ ৰিজাৰ্ভ লোকেটেড, এই বাক্সা টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে? এইখন আছে আমাৰ ৱেষ্ট বেংগল, অৰ্থাৎ পশ্চিমবংগত আছে। ইয়াৰ শুদ্ধটো হ'ব ৱেষ্ট বেংগল, অৰ্থাৎ পশ্চিমবংগ। কুৱেশ্যন নম্বৰ 20, ইন হুইচ ষ্টেট ইজ দি ডাম্ফা টাইগাৰ ৰিজাৰ্ভ লোকেটেড, ডাম্ফা টাইগাৰ আমাৰ এখন নৰ্থ ইষ্টৰ টাইগাৰ ৰিজাৰ্ভ হয় আৰু এইখন আছে আমাৰ মিজোৰামত। এই ডাম্ফা টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে? মিজোৰাম। অ'কে, মিজোৰাম। কুৱেশ্যন নম্বৰ 21, ইন হুইচ ষ্টেট ইজ দি ইণ্ডিয়াছ লাৰ্জেষ্ট টাইগাৰ ৰিজাৰ্ভ লোকেটেড, আমাৰ এই আটাইতকৈ ইণ্ডিয়াৰ ভাৰতৰ আটাইতকৈ ডাঙৰখন টাইগাৰ ৰিজাৰ্ভ ক'ত আছে? এইখন আছে আমাৰ অন্ধ্ৰপ্ৰদেশত। আৰু এইখন অলৰেডি আমি কৈছিলোঁৱেই আগতেই, এইখন আমাৰ অন্ধ্ৰপ্ৰদেশ আছে আৰু এইখনৰ নাম কি? নাগাৰ্জুনা সাগৰ শ্ৰীশৈলাম টাইগাৰ ৰিজাৰ্ভ। অ'কে, নাগাৰ্জুনা সাগৰ শ্ৰীশৈলাম টাইগাৰ ৰিজাৰ্ভ, আৰু এইখন ক'ত আছে? অন্ধ্ৰপ্ৰদেশত আছে। এইখনেই বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰখাব, লাৰ্জেষ্ট টাইগাৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া। কুৱেশ্যন নম্বৰ 22, এইটোও বহুতেই ইম্পৰ্টেণ্ট হয় আমাৰ, এইটো কুৱেশ্যন জেনেৰেল নলেজৰ কুৱেশ্যন সোধা দেখা যায়। অন হুইচ ডে ইণ্টাৰনেশ্যনেল টাইগাৰ ডে ইজ চেলিব্ৰেটেড, অৰ্থাৎ আমাৰ আন্তঃৰাষ্ট্ৰীয় যিটো বাঘৰ দিৱস ডে, সেইটো কেতিয়া উদযাপন কৰা হয়? এইটো হৈছে 29th July, অৰ্থাৎ প্ৰত্যেক বছৰে 29 জুলাই তাৰিখটোক আমাৰ কি হয় ইণ্টাৰনেশ্যনেল টাইগাৰ ডে হিচাপে চেলিব্ৰেট কৰে। কুৱেশ্যন নম্বৰ 23, ইন হুইচ ষ্টেট ইজ দি নামদাফা টাইগাৰ ৰিজাৰ্ভ লোকেটেড, নামদাফা টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আমাৰ অৰুণাচল প্ৰদেশত। আৰু এই নামদাফা টাইগাৰ ৰিজাৰ্ভখন এখন কি হয়, নামদাফা এখন নেশ্যনেল পাৰ্কো হয়, আৰু এই নেশ্যনেল পাৰ্কখনকে কি হয় টাইগাৰ ৰিজাৰ্ভ হিচাপে স্বীকৃতি দিছে অৰুণাচল প্ৰদেশ। কুৱেশ্যন নম্বৰ 24, ইন হুইচ ষ্টেট ইজ দি পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভ লোকেটেড, পেৰিয়াৰ এখন কি হয়, পেৰিয়াৰ এখন নদীও আছে, আৰু এই পেৰিয়াৰ নদীখন ক'ত আছে? পেৰিয়াৰখন হৈছে আমাৰ কেৰেলাৰ এখন প্ৰধান নদী, কেৰেলা। আৰু এই কেৰেলাৰ অৰ্থাৎ অসমৰ যেনেদৰে ব্ৰহ্মপুত্ৰ এখন প্ৰধান নদী ব্ৰহ্মপুত্ৰখন, তেনেদৰে পেৰিয়াৰ নদীখনো আমাৰ কেৰেলাৰ এখন প্ৰধান নদী। আৰু এই পেৰিয়াৰ নদীৰ ওচৰতে কি আছে আমাৰ এই পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভখন আছে, আৰু এইখন ক'ত আছে এতিয়া গম পালোঁ অলৰেডি, কেৰেলাত। ইয়াৰ শুদ্ধটো হ'ব কেৰেলা। আমাৰ একেবাৰে শেষৰ কুৱেশ্যনটোলৈ আহিছোঁ আজি, কুৱেশ্যন নম্বৰ 25, ইন হুইচ ষ্টেট ইজ দি সুন্দৰবন টাইগাৰ ৰিজাৰ্ভ লোকেটেড, সুন্দৰবন টাইগাৰ ৰিজাৰ্ভ বহুতেই ইম্পৰ্টেণ্ট হয়, আৰু এইখন ক'ত আছে? অন্ধ্ৰপ্ৰদেশ, বিহাৰ, ৱেষ্ট বেংগল, উত্তৰাখণ্ড। সুন্দৰবন ডেল্টা, আপোনালোকে হয়তো নামটো শুনিছেই, আমাৰ যিটো সুন্দৰবন ডেল্টা অৰ্থাৎ ব্ৰহ্মপুত্ৰ আৰু গংগা নদীয়ে ৱেষ্ট বেংগলৰ মাজেৰে পাৰ হৈ গৈ গংগাত যেতিয়া বংগোপসাগৰ যেতিয়া পৰিছে তেতিয়া কি হয় কিছুমান ডেল্টা সৃষ্টি কৰিছে, আৰু তাৰ ওচৰতে কি হৈছে সুন্দৰবন ডেল্টা আছে। আৰু এই সুন্দৰবন টাইগাৰ ৰিজাৰ্ভখন আমাৰ ক'ত আছে? ৱেষ্ট বেংগলত আছে। আমি ইয়াৰ পৰাই গম পাম যে এইখন ক'ত আছে, ৱেষ্ট বেংগলত আছে, অৰ্থাৎ পশ্চিমবংগত আছে। ঠিক আছে, আজিলৈ ইমানতে। আপোনালোকে মোটকৰ ভিডিঅ'টো ভালেই পালে, যদি আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি আৰু ভিডিঅ' বিচাৰে তেতিয়াহ'লে লগতে মোক কমেণ্ট কৰি জনাব। আৰু এইবিলাক ধুনীয়া ধৰণৰ এইখিনি যিখিনি দিলোঁ এইখিনিৰ ভিতৰত আমাৰ
কুৱেশ্যন এটা হ'লেও পৰীক্ষাত আপোনালোকে দেখা পাব। গতিকে আপোনালোকে এইখিনি ধুনীয়াকৈ নোট বনাই মেলি